গৌৰীপুৰৰ নয়াহাটৰ ৰাজপথত মৃত্যুৰ কিৰিলি। ইজনৰ পিছত সিজনৰ প্ৰাণ কাঢ়ি লৈছে পথ দুৰ্ঘটনা। যান বাহন শাখা আৰু পৰিবহণ বিভাগটো নিৰোগ থকাৰ বাবেই সংঘটিত হৈছে নেকি এনেধৰণৰ পথ দুৰ্ঘটনা? মৃত্যুৰ কিৰিলিত পৰিণত হৈছে গৌৰীপুৰৰ নয়াহাট ৰাজপথ। এটাৰ পিছত আনটো সংঘটিত হৈছে দুৰ্ঘটনা। নিহত হৈছে ইজনৰ পিছত সিজন ব্যক্তি। আজিও নয়াহাটৰ ৰাজপথত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী দহচকীয়া ট্ৰাকৰ খুন্দাত নিহত দুজন টেম্পু যাত্ৰী আৰু গুৰুতৰভাৱে আহত হয় চাৰিজন যাত্ৰী। 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ নয়াহাটত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা। ধুবুৰীৰ দিশৰ পৰা বিলাসীপাৰা অভিমুখে তীব্ৰবেগী AA17C5487 নম্বৰৰ আলুভৰ্তি তীব্ৰবেগী দহচকীয়া ট্ৰাকখনে নয়াহাট আৰক্ষী চকীৰ সন্মুখত ৰখাই থোৱা অৱস্থাত মেজিক বাহনত খুন্দিয়ায়। দুইখন বাহনৰে টেম্পুত থকা যাত্ৰী আব্দুল আজিজ নামৰ ব্যক্তিজনৰ থিতাতে মৃত্যু হয়। আন 5 জন টেম্পু যাত্ৰী সংকটজনক অৱস্থাত বিলাসীপাৰাৰ আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰা হয়। চিকিৎসালয়খনত আন এজন যাত্ৰী মমৰ আলী নিহত হয় বুলি ইতিমধ্যে চিকিৎসকে জানিবলৈ দিছে। ইফালে দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত ঝুমৰ আলী, হাছিম আলী, আফজাৰুল ৰহমান আৰু আকবৰ আলীক বিলাসীপাৰা আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ চালক মদৰ ৰাগীত মাতাল হৈ থকা বুলি সন্দেহ কৰিছে স্থানীয় ৰাইজে। দুৰ্ঘটনাগ্ৰস্ত টেম্পু দুখনৰ নম্বৰ AA17C0391 আৰু AA17C3074। উক্ত ঘটনাই সমগ্ৰ অঞ্চলটোত গভীৰ শোকৰ ছাঁ পেলাইছে। আজি ৰাতিপুৱা আনুমানিক 7টামান বজাত ধুবুৰী ফালৰ পৰা বিলাসীপাৰা অভিমুখী এখন আলুভৰ্তি দহচকীয়া মালবাহী ট্ৰাক, যাৰ নম্বৰ AS17C5487, এই গাড়ীখনে তীব্ৰ বেগত আহি নিয়ন্ত্ৰণ হেৰুৱাই নয়াহাট আৰক্ষী চকীৰ সন্মুখত ৰখাই থোৱা এখন খালী মেজিক গাড়ীত খুন্দিয়ায়। তাৰ পাছত গাড়ীখন ক্ৰমাগতভাৱে নয়াহাট তিনিআলিত থকা বটগাছ এডালত খুন্দিয়াই আগবাঢ়ি গৈ থাকি সন্মুখত থকা দুখন অটোত খুন্দিয়াই দিয়ে। ফলত এজন ঘটনাস্থলীতে মৃত্যু হোৱাৰ সমান্তৰালকৈ 4জন মানুহ আঘাতপ্ৰাপ্ত হয়। জখমীখিনিক বিলাসীপাৰা অসামৰিক বিলাসীপাৰা মহকুমা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু যিটো ঘটনাস্থলীতে যি মানুহজনৰ মৃত্যু হৈছে তেখেতক নয়াহাট আৰক্ষী চকীৰ থানাৰ আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা লৈ যোৱা বুলি জনা গৈছে। এতিয়ালৈকে গাড়ীখন কিছুদূৰ যোৱাৰ পাছত 3 কিলোমিটাৰমান যোৱাৰ পাছত শংকৰ নামৰ এখিনি ঠাইত পৰিতিক্ত এখিনি ঠাইত থৈ পেলাই গাড়ীৰ চালক হেণ্ডিমেন পলাই যোৱা বুলি জনা গৈছে। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিছ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউট ষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপুৰ নিচেই কাষত ইউনিক ভেনিউ, 5th ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ, জিএছ ৰোড, গুৱাহাটী।